Hello students, welcome back to my class. মই Dr. Rajiv Bora আৰু আজি আমি তোমালোকৰ প্লান্ট ফিজিওলজি পেপাৰখনৰ ইউনিট 4 টো ষ্টাৰ্ট কৰিবলৈ গৈ আছো য'ত আমি শিকিম ট্ৰান্সলোকেশন ইন দা ফ্লোয়াম। এতিয়া কথা হ'ল ফ্লোয়াম নামটো শুনিছা তোমালোকে হয়নে? জাইলামৰো নাম শুনিছা। জাইলাম আৰু ফ্লোয়াম নামটো শুনিছা? নামটো শুনাই হোগা। তো জাইলাম আৰু ফ্লোয়াম মিলি আমি একেলগে কি বুলি কওঁ? ভাস্কুলাৰ বান্ডল। ভাস্কুলাৰ বান্ডল বা ভাস্কুলাৰ সিস্টেম এইবিলাক আমাৰ শিৰা উপশিৰা বিলাকৰ নিচিনা আমাৰ যেনেকৈ গাত শিৰা উপশিৰা আছে য'ত থ্ৰু হুইচ আমাৰ গাত কি হয় ব্লাডছ বিলাক এটা জেগাৰ পৰা আনটো জেগালৈ যায় আৰু ব্লাডে কি কেৰি কৰে নিজৰ লগত ফুড কেৰি কৰিব অক্সিজেন কেৰি কৰিব বেলেগ বেলেগ বস্তু যিমান বিলাক আমাৰ বডিত লাগে ইম্পৰ্টেন্ট এঠাইৰ পৰা আন ঠাইলৈ কেৰি কৰে তেনেকৈ প্লান্টছ বিলাকত নাৰ্ভ সিস্টেমটো নাই হয়নে বা এনেকুৱা সাৰ্কুলেটৰী সিস্টেমটো নাই তো এই ভাস্কুলাৰ বান্ডল বিলাক জাইলাম আৰু ফ্লোয়াম মিলি এই শিৰা উপশিৰা বিলাক বনায় তোমালোকে যদি এটা দিমাগত এটা পিকচাৰ বনোৱা ধৰি লোৱা এডাল প্লান্ট ঠিক আছে এডাল ধুনীয়া প্লান্ট আৰু প্লান্টৰ এটা লিফ এটা লিফ তেতিয়া তোমালোকে দেখিবা লিফটো এনেকে শিৰা উপশিৰা বিলাক দেখাব লিফ এটা যদি তোমালোকে সোৱা এতিয়া ক্লাছটো শেষ হোৱাৰ পিছত তোমালোকে বাহিৰলৈ গৈ যদি লিফ এটা চিঙি সোৱা তো সোৱা এনেকে শিৰা উপশিৰা বিলাক এনেকে টাইপৰ দেখিবা হয়নে এনেকুৱা টাইপৰ শিৰা উপশিৰা আৰু এই শিৰা উপশিৰা বিলাক এনেকে লগ লাগি একেবাৰে ৰুটছলৈকে গৈছে তোমাৰ শিপালৈকে এই শিৰা উপশিৰা বিলাক লগ খাই আছে তো এই শিৰা উপশিৰা বিলাক একচুয়ালি কি এবিলাক হল ভাস্কুলাৰ বান্ডল এইবিলাক ইয়াত কি আছে মানে ইয়াত জাইলাম আৰু ফ্লোয়াম দুইটাই আছে জাইলাম আৰু ফ্লোয়াম দুইটা মিলি পেলাই আমাৰ এই ভাস্কুলাৰ বান্ডলটো বনে আৰু এই ভাস্কুলাৰ বান্ডলৰ কাম কি জাইলামে কি কৰে তোমাৰ ওয়াটাৰ তাৰপিছত মিনাৰেলছ যোনবিলাক আমি পঢ়ি আহিলো সেইবিলাক ট্ৰান্সপোৰ্ট কৰে from roots to leaf হ'ব পাৰে কেতিয়াবা লিফৰ পৰা বেলেগ জেগালে ট্ৰান্সপোৰ্ট কৰে এই শিৰা উপশিৰা বিলাকেদি বস্তুবিলাক ট্ৰান্সপোৰ্ট হৈ আছে হয়নে ফ্লোয়ামৰ মেইন কাম কি ফ্লোয়ামৰ মেইন কাম হ'ল ফুড ট্ৰান্সপোৰ্ট কৰা ফুড ট্ৰান্সপোৰ্ট মনত কেনেকৈ ৰাখিবা এটা বস্তু মনত থাকিলে হ'ল বহুত খেলিমেলি কৰে মই নিজেও খেলিমেলি কৰিছিলোঁ যে জাইলামেদি ফুড যায় না ফ্লোয়ামেদি ফুড যায় যদি এটা মনত ৰাখা ইটো নিজে আহি যাব ফৰ দি ফ্লোয়াম ফৰ দি food for তো কেতিয়াও নাপাহৰা তো ফুডটো যদি ফ্লোয়ামেদি যায় ওয়াটাৰটো কিহেৰে যাব অফ কোৰ্স জাইলামেৰে ওয়াটাৰ আৰু মিনাৰেল যাব আৰু ফ্লোয়ামেৰে কি যায় ফুড যায় প্লাস যোনবিলাক হৰমোনছ আছে আমাৰ অক্সিন জিবাৰলিন সাইটোকাইনিন যোনবিলাকে প্লান্ট গ্ৰোথত হেল্প কৰে ডেভেলপমেন্টত হেল্প কৰে কিছুমান হৰমোনছ আছে প্লান্ট গ্ৰোথ হৰমোনছ বুলি কয় সেই হৰমোনছ বিলাকো ফ্লোয়ামেদি ট্ৰান্সপোৰ্ট হয় এজেগাৰ পৰা আন জেগালে গম পালানে তো এই বস্তুটো যে ট্ৰান্সলোকেশন ইন দা ফ্লোয়াম যে ফ্লোয়ামেদি কি বস্তুনো ট্ৰান্সলোকেট হয় ট্ৰান্সলোকেশন মানে কি মুভমেন্ট এটা জেগাৰ পৰা আনটো জেগালে বস্তুবিলাক কেনেকৈ মুভ হয় কি বস্তু মুভমেন্ট হৈ আছে প্লান্টৰ ফুড মুভমেন্ট হৈ আছে সেইটো বস্তু আমি ইয়াত ডিটেইলছত পঢ়িম এতিয়া আমাৰ যদি ওভাৰভিউটো চাই লোৱা গুটে ইউনিটটোৰ প্ৰথমতে আমি চাব লাগিব এক্সপেৰিমেন্টাল এভিডেন্স ইন দা সাপোৰ্ট অফ ফ্লোয়াম এজ আ সাইট অফ সুগাৰ ট্ৰান্সলোকেশন এইবিলাক যে ফুড যোনটো সুগাৰ ৰূপে থাকে আমি ডিটেইলছত পঢ়িম এতিয়া যোনবিলাক প্লান্টত ফুড বনে সেই ফুডবিলাক একচুয়ালি সুগাৰ ৰূপত বনে সুগাৰ মানে শৰ্কৰা বুলি কয় নেকি সুগাৰ টাইপত বনে এই সুগাৰ বিলাক যোনটো লিফত বনি আছে সেই বস্তুবিলাক এঠাইৰ পৰা আন ঠাইলে ট্ৰান্সপোৰ্ট হ'ব লাগিব কাৰণ সুগাৰটো ফুড বনিলে লিফত বনিছে লিফৰ পৰা ৰুটছলৈকে যাব লাগিব কাৰণ ৰুটছক এনাৰ্জি লাগিব সেই খাদ্যখিনি খাই তাৰ এনাৰ্জি বনাব সি এনাৰ্জি বনাই পেলাই নিজৰ আৰু শিপা মেলিব তললে হয়নে তললে আৰু শিপা মেলিব যাতে আৰু সি মিনাৰেলছ টানিব পাৰে আৰু সি ওয়াটাৰ ল'ব পাৰে তো এই সুগাৰখিনি ইউজ কৰি পেলাই প্লান্টে বেলেগ কামত লগায় আৰু এই বস্তুবিলাক ট্ৰান্সপোৰ্ট হৈ লাগিব এতিয়া এক্সপেৰিমেন্ট এটো প্ৰুফ কেনেকৈ হ'ল যে এই বস্তুবিলাক যে ট্ৰান্সপোৰ্ট যে হৈ আছে হেতু ফ্লোয়ামেদিয়ে যে হৈ আছে হেতু কেনেকৈ তোমালোকে প্ৰুফ কৰিবা তো প্ৰথম টপিকটোৱে হ'ল আমাৰ এক্সপেৰিমেন্টাল এভিডেন্সটো ক্লিয়াৰ কৰিব লাগিব আমি চাইম প্লাস এই যে বস্তুবিলাক যে ট্ৰান্সপোৰ্ট যে হৈ আছে হেতু এটা মডেল দিছে সাইন্টিস্ট বিলাকে এই মডেলটোৰ নাম কি
প্ৰেছাৰ ফ্ল' মডেল গম পাইছেনে এই মডেলটো আমি ধুনীয়াকৈ চাম প্লাছ আমি চাম ফ্ল'য়াম লোডিং আৰু ফ্ল'য়াম আনলোডিং কি বস্তু বেছি টাইম নালাগে একদম এইবিলাক দেখোঁতেহে বৰ একদম আমাৰ এইটো বস্তুৱে বৰ ডেঞ্জাৰ আমাৰ চিলেবাছত যেতিয়া বস্তুবিলাক দিয়ে একদম ভয় খোৱা দিয়ে ফ্ল'য়াম লোডিং ফ্ল'য়াম আনলোডিং একো বস্তু নাই 2 ছেকেণ্ডৰ কথা বুজিবলৈ কিন্তু এতিয়া লাগিছে কি বহুত কিবা এটা ডাঙৰ বস্তু নেকি হয়নে আমি যেতিয়া বুজিম একদম ইজি বস্তু এটা এই কি ভাতৰ লগত পানী খোৱা নিচিনা বস্তু এটা আমি ইমান এনেই টেনশ্যন লৈ আছিলোঁ এনেকৈ বুলি ভাবিবা ফাইনেলি আমি চাম সোৰ্স আৰু সিঙ্ক ৰিলেশ্যন এতিয়া সোৰ্স মানে কি উৎস ধৰি লোৱা আমাৰ যোনবিলাক লিফ সেইটো সোৰ্স বুলি আমি কওঁ কিয় কওঁ সোৰ্স বুলি কাৰণ তাত আমাৰ খানাটো বনে আমাৰ নহয় প্লান্টছৰ খানাবিলাক বনে হয়নে তো লিফটোৱে সোৰ্স হিচাপে কাম কৰে আৰু এনেকুৱাবিলাক অৰ্গেনছ এনেকুৱাবিলাক পইণ্ট যোনবিলাকত নেকি খাদ্যটো ইউজ হয় য'ত খাদ্য বনে সেইটো হ'ল সোৰ্স য'ত খাদ্যটো ইউজ হয় সেইটো হ'ল সিঙ্ক এতিয়া সিঙ্কটো কি হ'ব পাৰে কিছুমান ফ্ৰুটছ হ'ব পাৰে য'ত নেকি সিড বনি আছে হয়নে সেই তাত খাদ্য লাগিব ৰুটছত খাদ্য লাগিব পাৰে কেতিয়াবা কি হয় নতুন লিফ জিন্দা হয় নতুন লিফ বনায় প্লান্টে যেতিয়া স্প্ৰিং সিজন আহে তেতিয়া নতুন এটা লিফ ফুলিবলৈ ষ্টাৰ্ট কৰে নতুন এটা ফুল ফুলিবলৈ ষ্টাৰ্ট কৰে তেতিয়া তাক এনাৰ্জি লাগিব তো তেতিয়া লিফ বা ফ্লাৱাৰ এটাইও সিঙ্ক হিচাপে কাম কৰিব পাৰে যোনটো নতুন লিফৰ কথা কৈছোঁ যোনটো পুৰণা লিফ সেইটো এইটো সোৰ্স হিচাপে কাম কৰিব তো এইবিলাক বস্তু তাৰ সোৰ্স আৰু সিঙ্কৰ মাজৰ কেনেকুৱা এটা ৰিলেশ্যনশ্বিপ গঢ়ি উঠে সেই বস্তুটো আমি ক্লিয়াৰ কৰিম এই গোটেই ইউনিটটো এতিয়া প্ৰথমতে কথা হ'ল আমি এক্সপেৰিমেণ্টেল এভিডেন্সটো ক্লিয়াৰ কৰি ল'ম যে ফ্ল'য়ামে দিয়ে যে বস্তুবিলাক ট্ৰান্সপৰ্ট আছে কি প্ৰুফ আছে তোমাৰ গাত প্ৰুফ এটা দিয়া এক্সপেৰিমেণ্টেল এভিডেন্সটো চাই লওঁ চোৱা ধৰি লোৱা এডাল প্লান্ট ধুনীয়া এডাল গছ হেল্ডি গছ এডাল তলত আছে ৰুটছ অ'কে এতিয়া কথা হ'ল যে আমি যদি এনাটমি পঢ়োঁ এই প্লান্টডাল যদি আমি মাইক্ৰস্কোপ লগাই কাটি পেলাই চাওঁ এই কাণ্ডটো যদি কাটি চাওঁ আমি ষ্টেমটো তেতিয়া আমি কি পাম একচুৱেলি ফ্ল'য়ামখিনি কি হয় বাহিৰ ছাইডত থাকে মানে এডাল যদি এটা কাণ্ড বাহিৰৰ যোনটো অংশ তাত ফ্ল'য়ামটো থাকে চ' বাহিৰ আউটাৰ পৰ্শ্যন যোনটো নেকি বাৰ্কত আমাৰ ফ্ল'য়ামখিনি লাগি থাকে বুজি পালেনে কথাটো আৰু যোনটো ইনাৰ ছাইড গোটেই ভিতৰৰ ইনাৰ ছাইডটো সেইটো হ'ল ছেকেণ্ডাৰী জাইলাম বা উড তো ইনাৰ পৰ্শ্যনটো যোনটো সেইটো আছে ছেকেণ্ডাৰী জাইলাম বা ৰুট ছেকেণ্ডাৰী জাইলাম বা উড ঠিক আছে আমাৰ যোনটো কাঠ আমি পাওঁ গছ এডালৰ পৰা সেইখিনি একচুৱেলি ছেকেণ্ডাৰী জাইলামৰ কথা পাতি আছোঁ বা জাইলামৰ কথা পাতি আছোঁ এই বস্তুবিলাক তোমালোকে কেতিয়া ক্লিয়াৰলি গম পাবা যেতিয়া আমি থাৰ্ড ছেমৰ এনাটমি অফ ফ্লাৱাৰিং প্লান্টছ যেতিয়া ক্লিয়াৰ কৰিম তেতিয়া তোমালোকে এই বস্তুবিলাক ক্লিয়াৰ হৈ যাব এতিয়া বস্তুটো বুজি পোৱা যে ফ্ল'য়ামখিনি কোনটো ছাইডে থাকে গছৰ একদম আউটাৰ ছাইডটো বাৰ্ক যোনটো নেকি আমাৰ গছৰ বাকলিখিনিত ফ্ল'য়ামখিনি লুকাই থাকে এতিয়া সাইন্টিষ্টবিলাকে প্ৰুফ কৰিবলৈ এইটো কি কৰিলে যে এডাল গছৰ ধুনীয়াকৈ বাকলিৰ অংশটো যোনটো নেকি আউটাৰ ছাইডটো একদম ৰাউণ্ডকৈ কাটি পেলাই উলিয়াই দিলে গম পালে বাহিৰা ছাইডটো এটা ৰিং টাইপৰ ধুনীয়াকৈ এইটো যে এডাল গছ এনেকৈ ৰিং টাইপৰ গোটেই বাহিৰৰ বাকলিটো উলিয়াই দিলে তো কেনেকুৱা হ'ব হেৰিৰ গছডাল দেখিবলৈ কেনেকুৱা হ'ব গছৰ কাণ্ডডাল দেখিবলৈ এনেকুৱা হ'বনে অফক'ৰ্ছ হ'ব ইয়াৰ ৰুটছ আছে আৰু ওপৰ পিনে তোমালোকে যদি চোৱা এই বস্তুখিনি মানে কাটি পেলাই উলিয়াই দিলে ঠিক আছে এতিয়া কেইদিনমানৰ পিছত ধৰি লোৱা এমাহমানৰ পিছত 15 দিন এমাহ 2 মাহৰ পিছত যেতিয়া আহি চালে সাইন্টিষ্টবিলাকে দেখিছে যে অ'কে যোনটো কাট খোৱা অংশৰ ওপৰ ছাইডে বস্তুটো কি হৈছে অলপ বস্তুখিনি বাঢ়ি গৈছে টেমুনা বান্ধিছে ওপৰৰ ছাইডটো আৰু তলৰ যোনখিনি এৰিয়া আছিলে গছৰ তলৰ অংশখিনি সেই অংশখিনি লাহে লাহে শুকাই যাবলৈ ধৰিছে হয়নে ওপৰৰ লিফবিলাকটো বৰ ধুনীয়া নৰ্মেলি জীয়াই আছে একো প্ৰব্লেম নাই তাত
কথাটো বুজিছানে ওপৰ যোনবিলাক লিফ আছিলে হেহঁতৰ গ্ৰো হৈ আছে ধুনীয়াকৈ একো টেনশ্যন নাই কিন্তু তলৰ অংশখিনি লাহে লাহে কি হৈ আছে শুকাই যাবলৈ ধৰিছে তো এইটো কিয় হৈছে তেওঁলোকে গৱেষণা কৰিবলৈ ষ্টাৰ্ট কৰিলে তেওঁলোকে পালে যে যোনবিলাক খাদ্য যোনখিনি খাদ্য একচুৱেলি লিফত বনে অফক'ৰ্ছ খাদ্য লিফত বনে বুলি প্ৰুভ হৈ থৈছে কিয় কাৰণ লিফতহে ফটোচিনথেচিছ হয় সালোক সংশ্লেষণ হয় এইটো চবেই জানে হয়নে লিফত সালোক সংশ্লেষণ হয় তো লিফৰ পৰা যোনবিলাক খাদ্য নামি আহিছে সেইখিনি ফ্লোএমেদি হ'ব লাগিব কিন্তু যেতিয়া যিহেতু আমি ফ্লোএমখিনি কাটি উলিয়াই পেলালোঁ এই ফ্লোএমখিনি ওপৰৰ যোনখিনি ফ্লোএম ইনটেক্ট হৈ আছে লাগি আছে সেইখিনিত আহি খাদ্যবিলাক জমা হৈছে আৰু তললৈ সি যাব পৰা নাই কিছু বুজিলানে তললৈ যিহেতু যাব পৰা নাই তলৰ অংশখিনিয়ে ফুড পাবনে তলৰ অংশখিনিয়ে ফুড নাপায় খাদ্য নোপোৱা হ'ল যিহেতু এই তলৰ যিমানখিনি ৰুটছ আছিলে যিমানখিনি অৰ্গেনছ আছিলে সেইখিনি কি হ'ল লাহে লাহে ড্ৰাই হ'বলৈ ধৰিলে শুকাই যাবলৈ ধৰিলে মৰিবলৈ ধৰিলে লাহে লাহে এতিয়া ৰুটছবিলাক যদি লাহে লাহে মৰিবলৈ ধৰে ৰুটছে পানী ল'ব পাৰিবনে মিনাৰেলছ ল'ব পাৰিবনে নোৱাৰে তো কি হ'ব লাহে লাহে যিহেতু ৰুটছেও পানী টানিব নোৱাৰা হ'ল মিনাৰেলছ টানিব নোৱাৰা হ'ল ওপৰৰ অংশখিনিও লাহে লাহে শুকুৱাই ষ্টাৰ্ট কৰিব তো এইটো এটা ইণ্টাৰেষ্টিং এটা ফেনামেনা হৈ আছে প্ৰথমতে লিফবিলাক নুশুকায় কিয় নুশুকায় কাৰণ যোনখিনি ৰুটছ আছিলে সেই ৰুটছে মিনাৰেলছখিনি গ্ৰহণ কৰি পেলাই কি কৰিছিলে তোমাৰ জাইলামেৰে পঠিয়াই আছিলে বস্তুবিলাক কাৰণ জাইলামটোতো নৰ্মেল হৈ আছে তো জাইলামত একো যিহেতু এফেক্ট কৰা নাই জাইলামেদি পানী চানীবিলাক ধুনীয়াকৈ ওপৰলৈ যাব পাৰে প্ৰথম 15 দিন এমাহ ঠিক আছে তাৰপিছত লাহে লাহে যেতিয়া দেখিলে যে একচুৱেলি তলৰ অংশ যেতিয়া শুকাই যাবলৈ ধৰিলে তেতিয়া ওপৰলৈকো পানী দিব নোৱাৰা হ'ল ৰুটছখিনিয়ে আৰু লাহে লাহে গোটেই প্লাণ্টডালে শুকাই যাবলৈ ধৰিলে তো কেছটো বুজি পাইছেনে এই এক্সপেৰিমেণ্টটোৰ পৰা প্ৰুভ কৰিলে যে একচুৱেলি যোনখিনি খাদ্য বনে সেইখিনি জাইলামেদি পাছ নহয় কাৰণ জাইলামেদি যদি পাছ হ'ল হয় প্লাণ্টডাল জীয়াই থাকিলেহেঁতেন হয় নহয় ফুডটো ট্ৰান্সপৰ্ট হ'ব পাৰিলেহেঁতেন জাইলামেদি কিন্তু জাইলাম যিহেতু ইনটেক্ট আছে বাট আমি খেলি মেলি কৰিছোঁ কোনখিনি ফ্লোএমখিনি খেলি মেলি কৰিছোঁ ফ্লোএমেদি ফুড তললৈ যাব নোৱাৰা হ'ল কাৰণ তুমি উলিয়াই পেলালা নহয় সেইকাৰণে ওপৰত টেমুনা ভাঙিছে আৰু ফুডখিনি যিমানখিনি ওপৰৰ পৰা বনি আহিছে ওপৰ ছাইডে জমা হোৱা ষ্টাৰ্ট হৈছে কেছটো গম পালা তাৰপিছত লাহে লাহে কি হ'ল যিহেতু তলৰখিনিয়ে খাদ্য নোপোৱা হ'ল শুকাই যাব আৰু ফাইনেলি আফটাৰ 2-3 মান্থছ গোটেই প্লাণ্টডালে মৰি যাব তো এইটোৱে হ'ল এক্সপেৰিমেণ্টেল এভিডেঞ্চ ইয়াৰ এটা মই ফিগাৰ এটা লৈ আনিছোঁ যোনে নোটছ বনাব বিচাৰি আছা ইয়াৰ পৰা তোমালোকে নোটছ বনাব পাৰিবা প্লাছ যদি তোমালোকে মই বনোৱা নোটছ লাগে ইউ কেন ফ'ল' দ্য লিংক বিল' য'ত নেকি মই ডেছক্ৰিপশ্যনত তোমালোকৰ মোৰ নোটছবিলাক দিয়া আছে তাত তোমালোকে নোটছখিনি ল'ব পাৰিবা তো এইটো কথা হ'ল ফ্লোএম ইজ ইন দ্য বাৰ্ক দেখিছেনে বাৰ্কত যোনটো গছৰ ছালটো বাকলিত তোমালোকৰ ফ্লোএমখিনি থাকে আৰু বাকলিটো যদি তোমালোকে এৰুৱাই দিয়া অলপ সময় পিছত কি হ'ব যিমানখিনি ওপৰৰ পৰা খাদ্য বনি আছে সেইখিনি তললৈ আহিব হয় কিন্তু যিহেতু ফ্লোএমেদি তললৈ পাছ হ'ব নোৱাৰা হ'ল এইখিনিত জমা হ'বলৈ ষ্টাৰ্ট কৰিলে আৰু জমা হোৱা ষ্টাৰ্ট হোৱাৰ কাৰণে ইয়াত কি হ'ল বস্তুখিনি গ্ৰ' হ'ল খাদ্য বেছি পাইছে এইখিনিত সেইকাৰণে ওপৰৰ অংশটো টেমুনা বান্ধি গ্ৰ' হ'বলৈ ষ্টাৰ্ট কৰিব এইখিনি গ্ৰ' হ'ব কিন্তু তলৰখিনি চোৱা নো ফাৰ্ডাৰ গ্ৰ'থ হিয়াৰ ইয়াত তলৰ এৰিয়াটোত গ্ৰ' হোৱা ষ্টাৰ্ট হোৱা নাই এই বস্তুটো ডাঙৰ প্লাণ্ট হ'লে বহুত দেৰিকৈ টাইম লাগে এই বস্তুটো দেখা দিবলৈ কিন্তু সৰু সৰু যোনবিলাক প্লাণ্টছ আছে আমাৰ শ্ৰাবছবিলাক হাৰ্বছবিলাক সেইবিলাকত সোনকালে দেখা দিব তো তলত যিহেতু গ্ৰ' হোৱা নাই লাহে লাহে কি হ'ব ৰুটছবিলাক ভালকৈ গ্ৰ' হ'ব নোৱাৰিব ফাইনেলি ৰুটছবিলাক মৰি যাব আৰু যিহেতু ৰুটছ মৰি গ'লে কি হ'ব ৱাটাৰ দিব নোৱাৰিব প্লাণ্টডালক গোটেই প্লাণ্টডালে লাহে লাহে শুকাই মৰি যাব তো আজি ক্লাছটো আমি ইমানতে এণ্ড কৰিলোঁ আমি নেক্সট ক্লাছত গোটেই ইউনিটটোৱে চেছ কৰি দিম থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি মোৰ ভিডিঅ'টো তোমালোকে প্ৰথমবাৰৰ কাৰণে চাই আছা প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল লগৰ সমনীয়াবিলাকৰ লগত শ্বেয়াৰ কৰা মিট ইন দ্য নেক্সট ক্লাছ বাই